এই বিহুবিলাকত আমাৰ বাদ্যযন্ত্ৰৰ এটা উৎসৱৰ পৰিৱেশটো আৰু দুগুণ বৃদ্ধি দিয়া সমূহ বাদ্যযন্ত্ৰ। বাদ্যসকলে যিসকল বস্তু ইয়াত উৎপাদন কৰে বছৰে পিঠা পনা হওক বা আমাৰ কাপোৰ কানিয়ে হওক বা যিসকলে এই ধৰণৰ মেলা কিছুমান আয়োজন কৰে, যি হওক আমাৰ এই মেলাটো আয়োজন কৰিছে আমাৰ এই গোটা আমাৰ মণ্ডল বজাৰ সংগঠনে, আৰু মণ্ডল বজাৰ সংগঠনক সহযোগত আয়োজন কৰা ভোগালী মেলাৰ গামোচা আহি পেলাই ইয়াত বজাৰখন দখল কৰিব নোৱাৰে, অন্ধ্ৰপ্ৰদেশৰ কণি আহি বজাৰখন দখল কৰিব নোৱাৰে। আমাৰ এতিয়া যিটো বিহুৰ সময়ত কলকাতাৰ পৰা মাছ অহাৰ যিটো কাৰবাৰ হৈছে, দেখাত জীয়া মাছ, মাছটো কিন্তু নৰম, সেইটো মাছ খাই কাৰণেও আমাৰ লাভ নহ'ব। গতিকে এই বজাৰখন দখল কৰিবৰ কাৰণে আমি কাম কৰিব লাগিব। কাম কৰিবৰ কাৰণে চৰকাৰে যে সখী নামটো দিছে অভিযানৰ শোণিতপুৰ জিলা এই নদুৱাৰ যি এক ভোগালীৰ মেলা আয়োজন কৰিছে, যে জোনবিৰি আৰু শোণিতপুৰ দুটা মণ্ডলৰ ফালৰ পৰা কৰিছে, মই তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইটো আজি কেইবছৰমান ধৰি তেওঁলোকে কৰি আছে, এইবাৰ আৰু অলপ উন্নত হৈছে। তাৰমানে আমাৰ গোটবিলাকে উৎপাদনমুখী যিটো যাত্ৰা সেইটো কৰিবলৈ সক্ষম হৈছে, যে সংগঠিত ৰূপত গোটবিলাকে উৎপাদন কৰাৰ কাৰণে কৰি বজাৰলৈ উলিয়াই অনা, আমাৰ যিটো পথাৰ আৰু বজাৰ দখল কৰাৰ যিটো পৰিকল্পনা সেইটোত আমি যেন ইয়াত এখোজ আগবাঢ়িছোঁ তেনেধৰণৰ অনুভৱ হৈছে। গতিকে মোৰ সমষ্টিৰ এই নদুৱাৰ সকলো গোটলৈকে মই আহ্বান জনাম, জীৱিকা সখী, কৃষি সখী, পশু সখী, বেংক সখীলৈ আহ্বান জনাম, সকলোৱে যেন এই যাত্ৰাটো ত্বৰান্বিত কৰিবৰ কাৰণে, গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰিবৰ কাৰণে স্বনিৰ্ভৰশীল নাৰী আত্মনিৰ্ভৰশীল অসমৰ জৰিয়তে, আমাৰ ব্লকৰ জৰিয়তে, এম জি এনেকাৰ জৰিয়তে যথেষ্ট আঁচনি ল'ব পৰাত আছে, সেই গোটেইখিনি লৈ আমি যাতে গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰিব পাৰোঁ, এই নদুৱাৰ অঞ্চল যাতে আদৰ্শ হিচাপে প্ৰতিষ্ঠিত হ'ব পাৰে উৎপাদনৰ ক্ষেত্ৰত, বজাৰত বস্তু উলিয়াই নিয়াৰ ক্ষেত্ৰত, তাৰ কাৰণে মই তেওঁলোকলৈ শুভেচ্ছা জ্ঞাপন কৰি তেওঁলোকক উৎসাহিত কৰিবৰ কাৰণে যি কৰিব লাগে মই কৰাৰ প্ৰতিশ্ৰুতিৰে মই ভোগালীৰ শুভেচ্ছা তেওঁলোকৰ লগতে অসমবাসীৰ ৰাইজলৈও জ্ঞাপন কৰিম। তেনে ভোগালীৰ উৎসৱত আমিতো মেজি বনাওঁ, নৰাৰ সৈতে বনাইছে পৰম্পৰাগত ৰীতি নীতিমতে এই কামখিনি কৰাৰ কাৰণে তেওঁলোকলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।